আজিও সন্ধান নাই কুইপৰ দুই অপহৃত বিষয়ার। রাজ্যের সর্বত্রে আহ্বান, দুই অপহৃতক মুক্তি দিয়ক। তেল কোম্পানি কুইপৰ দুই অপহৃত বিষয়া শিৱসাগৰৰ প্ৰণৱ গগৈ আৰু বিহাৰৰ ৰাম কুমাৰৰ পৰিয়ালৰ লগতে সমগ্ৰ ৰাজ্যবাসী এতিয়া উদ্বিগ্ন, কাৰণ আলফাই বান্ধি দিয়া অন্তিম সময়সীমা উকলি গৈছে। অন্তিম সময়সীমা উকলি যোৱাৰ পিছতো সন্ধান নাই দুই বিষয়াৰ। বিষয়া দুগৰাকীক মুকলি কৰি দিবলৈ আহ্বান এতিয়া ৰাজ্যৰ সৰ্বত্ৰে। অসম জাতীয় পৰিষদৰ সাধাৰণ সম্পাদক জগদীশ ভূঞাই দুই অপহৃত বিষয়াক মুকলি কৰিবলৈ আলফাক আহ্বান জনাই কয় যে বিষয়া দুগৰাকীক মুক্তিৰ বাবে চৰকাৰে পদক্ষেপ গ্ৰহণ কৰক। আমি আলফাক অনুৰোধ জনাম, আহ্বান জনাম, কৰ্মচাৰী কেইজনক মুকলি কৰি দিব লাগে। এইটো আমাৰ বিনম্ৰভাৱে আমাৰ আহ্বান। আৰু এই ক্ষেত্ৰত ৰাজ্য চৰকাৰ আৰু সেই কোম্পানীৰ মালিক পক্ষও দায়বদ্ধতাৰ বাহিৰত নহয়। ৰাজ্য চৰকাৰৰ দায়িত্ব আছে। ৰাজ্য চৰকাৰক আমি দাবী জনাইছোঁ যে ৰাজ্য চৰকাৰে এই বিষয়ত নিজাববীয়া ক্ষিপ্ৰতাৰে পদক্ষেপ গ্ৰহণ কৰক। পি টি আৰৰ মুখ্য কাৰ্যবাহী প্ৰমোদ বড়োৱে আলফাক আহ্বান জনাই কয় হিংসাই সমস্যাৰ সমাধান নকৰে, আলফাই শীঘ্ৰে মুক্তি দিয়ক দুই অপহৃতক। হিংসাক আমি কোনোদিনে পৰাশ্ৰয় দিব নোৱাৰোঁ, আৰু কোনোবাই হিংসা কৰিছে সেইটো কোনোদিনে ছাপোৰ্ট কৰিব নোৱাৰোঁ। আৰু কোনোবাই যদি আজিও ভাবিছে একৈছ শতিকাক যে কোনোবা মানুহ কিডনেপ কৰি মাৰি পেলাই মোৰ উদ্দেশ্য সফল হ'ব, এইটো কেতিয়াও সফল নহয়। ৰিলিজ কৰিব লাগে, অতি শীঘ্ৰে ৰিলিজ কৰিব লাগে। সেইটোতো আৰু তেখেতসকলে বন্দী কৰি থৈতো একো লাভ নাই। কুইপৰ দুই বিষয়াৰ মুক্তিৰ ক্ষেত্ৰত চৰকাৰক ব্যৱস্থা গ্ৰহণ কৰিবলৈ দাবী প্ৰদেশ কংগ্ৰেছৰ সভাপতি ৰিপুণ বৰাৰ। আমি এতিয়াও আলফাক আহ্বান জনাইছোঁ এই নিৰপৰাধী বিষয়া দুগৰাকীক আলফাই মুক্তি দিব লাগে। আৰু চৰকাৰকো আমি আহ্বান জনাইছোঁ যে চৰকাৰে তেখেতসকলৰ লগত যেনেধৰণে হওক আলোচনা বিলোচনা কৰি, যেনেধৰণে হওক মীমাংসা কৰি আমাৰ এই নিৰপৰাধী অভিযন্তা দুগৰাকীক মুক্তি কৰি আনিবৰ কাৰণে চৰকাৰকো আমি আহ্বান জনাইছোঁ। ইপিনে উজনি অসম কল্যাণ পৰিষদ আৰু বৃহত্তৰ অসমীয়া যুৱ মঞ্চই শিৱসাগৰত সংবাদমেল সম্বোধন কৰি কয় শীঘ্ৰে মুক্তি দিয়ক অপহৃতক, অন্যথা পৰেশ বৰুৱা আৰু লাডেনৰ মাজত পাৰ্থক্য নাথাকিব। ৰাম কুমাৰ আৰু প্ৰণৱ গগৈক মুক্তি দিয়ক। আলফাই জন্মগ্ৰহণ কৰা শিৱসাগৰৰ যদি এজন অসমীয়া যুৱকক পুনৰ আলফাই কমলা শইকীয়াৰ দৰে হত্যা কৰে, তেনেহ'লে পৰেশ বৰুৱা ওচামা বিন লাডেনৰ শাৰীত পৰিব। ইতিহাসত, অসমীয়া জাতিৰ ইতিহাসত পৰেশ বৰুৱা এক কলংকিত নায়কলৈ পৰিণত হ'ব। অভিনেত্ৰী আইমী বৰুৱাইও আলফাক আহ্বান জনাইছে কুইপৰ দুই অপহৃত বিষয়াক মুক্তি দিবলৈ। সদায় বিচাৰোঁ এটা কথা যে অসমীয়াৰ হাতত অসমীয়াৰ তেজৰ ৰাঙলি কেতিয়াও চেকুৰা লগাটো কেতিয়াও নিবিচাৰোঁ। আৰু সেই দুজন ব্যক্তি আচলতে ডাঙৰ ডাঙৰ কোম্পানীসকলে পইচা দিয়া নাই, তাৰ ফল মই নাভাবোঁ যে তাৰ সাধাৰণ এনেধৰণৰ জনতাই ভোগ কৰিব লাগে। আৰু তেওঁলোকৰ পৰিয়ালকেইটাই যিটো আহ্বান জনাইছে, সঁচাকৈ ভিডিঅ'টো দেখি মোৰে বুকু কঁপি গৈছে। গতিকে ময়ো মোৰ ফালৰ পৰা আহ্বান জনাইছোঁ তেওঁলোকক যে সংগ্ৰাম আচলতে কেনেধৰণৰ মই বুজিও পোৱা নাই, আৰু এনেধৰণৰ কিনো কৰিব খুজিছে একো নাজানো। কিন্তু মই ব্যক্তিগতভাৱে এগৰাকী অসমীয়া হিচাপে অনুৰোধ কৰিছোঁ আৰু নিবিচাৰোঁ এনেকুৱা ধৰণৰ তেজৰ খেল। গতিকে অনুৰোধ কৰিছোঁ সেই দুজনক অন্ততঃ মুক্তি দিয়ক বিনা স্বত্বে। ৰাজ্যৰ সৰ্বস্তৰৰ লোকে বিপ্লৱী সংগঠন আলফাক প্ৰণৱ কুমাৰ গগৈ আৰু ৰাম কুমাৰক মুক্তি দিবলৈ আহ্বান জনোৱাৰ পিছত আলফা স্বাধীনৰ সেনাধ্যক্ষ পৰেশ বৰুৱাই কি ব্যৱস্থা গ্ৰহণ কৰিব তালৈ বাট চাইছে সকলোৱে। ব্যুৰো ৰিপৰ্ট, ND24। ND24.